Hello everyone, welcome to Gyanshila. To ami aji ei video tit loi hisu Homen Borgohain debor bikhoye kisuman janibologia kotha tekhetor aji jitu tarikhot moi aji ei video tu recording kori asu 12 May aji tekhetor porolok prapti khote tekhetor amar majot nai ejon bishisto sahityik lekhok sangbadik Homen Borgohain deb amar majot aru nai to tekhetor bikhoye kisuman important facts jekhini exam point of view karane important hoy ekhini moi ate loi hisu tekhete ki bota paise kun kon kitab lekhise ekhini important hoy janibologia hoy thik ase aru amar telegram group or link dollar description box ot dia ase jodi apuni group to join hobo bisare link tut koi join hobo paribo aru jodi amar channel tu apunalke etia lage subscribe kora nai tenhole subscribe kori dibo aru bell icon tu dubai dibo jate next video er update chila khomoy mote pai thake Homen Borgohain tekhetor jonmo hoisile December 7 tarikh 1932 sonot 7 December 1932 sonot teketor janmo Lokhimpur jillar Thokuakhanat thik ase Thokuakhanat teketor janmo hoise Lokhimpur jillat 7 December 1932 sonot ar mrityu tarikh tu hoise 12 May 2021 tekhete likha eta bahut hidosh porikhir bakko holok iyate moi di disu tekhete likhisile Einstein or কথা লিখিছিল তেখেতে তে মৃত্যু আৰু আইনষ্টাইনৰ কথা ইমান ধুনিয়াকে ইয়াতে উত্থাপন কৰিছিল আইনষ্টাইনৰ ইচ্ছামতে তেওঁৰ অন্তস্থিক্ৰিয়া সম্পন্ন কৰা হল কোনো ধৰণৰ ধৰ্মীয় সামাজিক অনুষ্ঠান নকৰা কৰি তেওঁৰ শৱটো দাহ কৰা হৈছিল সাইবৰ হিচৰিত কৰি দিয়া হৈছিল এখন অজ্ঞাত ঠাইত যাতে তেওঁৰ সমাধিস্থল কোনেও এখন তীৰ্থস্থানত পৰিণত কৰিব নোৱাৰে মৃত্যু হোৱা উচিত এনেকুৱা মানুহৰ যেতিয়াই মৃত্যুৰ বয়স হয় তেতিয়াই তেওঁ কুৰুচি সন্মতভাৱে মৰিবলৈ দিব লাগে তাৰ পিছত তেখেতে নিজৰ কথা লিখিছে মোৰ নিজৰ যথেষ্ট বয়স হৈছে মৃত্যু খুব বেছি দূৰত নাই মই বহু দিনৰ আগতে সংকল্প লৈ থৈছো যে কৃত্ৰিমভাৱে মোক জীয়াই ৰাখিবলৈ মই কোনো চিকিৎসকক অনুমতি নিদিম কিমান এটা হাৰ্ট টাচিং এটা লাইন তেখেতে লিখিছে কৃত্ৰিমভাৱে তেখেত জীয়াই থাকিব নিবিচাৰে মোৰ পুত্ৰ দুজনে যেন এই কথা মনত ৰাখে মই এজন অতি সামান্য মানুহ কিন্তু মোৰ অন্তিম সংস্কাৰ হ'ব লাগিব অসামান্য মানুহ এলবার্ট আইনষ্টাইনৰ নিচিনা কৈ তেখেতে এলবার্ট আইনষ্টাইনৰ নিচিনা কৈ তেখেতৰ অন্তিম সংস্কাৰ হোৱাটো বিচাৰিছিল জীৱনৰ অনিবাৰ্য পৰিণতি হল মৃত্যু মৃত্যুক কোনেও জয় কৰিব নোৱাৰে মৃত্যুক সুন্দৰভাৱে গ্ৰহণ কৰিব পৰাটোৱে হল জীৱনত শেষবাৰৰ কাৰণে কৰিব পৰা আটাইতকৈ সুন্দৰ কাম তো এইখিনি আজি ছ'চিয়েল মিডিয়াত বহুত বেছি শ্বেয়াৰ হৈ আছে তো এই লাইনকেইটাৰ গভীৰতা বহুত হৃদয় চুই যোৱা কেইটামান লাইন হয় So next, I mean, Alison Agrim, take it or Lihoni Homuk, take it or Upona Probonto, Ebilak, Aru the Heteketia, Kuntu Award Paisile. Take it a metric pass course, HSLC pass course, Dibrugor, Goft Boys Higher Secondary School or Pra, take it a metric pass course, Tabus Higher Studies Organ, take it a Cotton College, Admission Lucile, Aru take it a Biagorisileka, Nirupoma, Tamuli. Porisita Kibri, Nirupoma Borgohain, Mr. Namunisen. নিরুপমা বৰগোহাঁই আছিল তেখেতৰ পত্নী তো তেখেত আৰু তেখেতৰ পত্নী লগ লাগি দুখন কিতাপ লিখিছিলে যি দুখন কিতাপক কোৱা হয় আমাৰ অসমৰ প্ৰথম জয়েন্ট নভেল দুয়ো লগ লাগি লিখিছিলে সেইখনৰ নাম আছিলে পুৱাৰ পূৰবী আৰু সন্ধ্যাৰ বিবাহ পুৱাৰ পূৰবী আৰু সন্ধ্যাৰ বিবাহ এই দুখন উপন্যাস হোমেন বৰগোহাঁই আৰু নিরুপমা বৰগোহাঁই দুয়ো লগ লাগি লিখিছিলে তো বাকিখিনি উপন্যাস আৰু প্ৰবন্ধ যিখিনি হোমেন বৰগোহাঁই দেৱে লিখিছে সেইখিনি আমি আলোচনা কৰিম তো তেখেতৰ উপন্যাসসমূহ হৈছে হাউদৰ পুতেকে নাও মেলি যায় তাৰপিছত হালধীয়া চৰাইয়ে বাউধান খায় ধুনীয়া এখন কিতাপ হ'ল হালধীয়া চৰাইয়ে বাউধান খায় এখন মুভিও বনোৱা হৈছিলে জানহু বৰুৱাৰ দ্বাৰা পৰিচালিত এখন ছবি হয় হালধীয়া চৰাইয়ে বাউধান খায় তাৰপিছত অষ্টৰাগ পিতাপুত্ৰ এইখন কিতাপৰ কাৰণে তেখেতে কি পাইছিলে সাহিত্য একাডেমী বঁটা পাইছিলে কিমান চনত 1978 চনত এই কিতাপখনৰ কাৰণে তেখেতে সাহিত্য একাডেমী বঁটা পাইছিলে মনত ৰাখিব বহুত বেছি ইম্পৰ্টেণ্ট হয় তাৰপিছত ৰাজনৈতিক উপন্যাস দুখন লিখিছিলে কুশীলভ আৰু তিমিৰ তীৰ্থ তাৰপিছত এদিনৰ ডায়েৰী বিষণ্ণতা নিসংগতা সুৱালা মৎস্যগন্ধা তান্ত্ৰিক এইখিনি তেখেতে উপন্যাস আমাক দি থৈ গৈছে নেক্সট তেখেতে প্ৰবন্ধ তেখেতে বেছিকৈ লিখিছিলে তো প্ৰবন্ধ লিষ্টখন বহুত বেছি দীঘল হয় আপোনালোকে মনত ৰাখিবৰ কাৰণে স্ক্ৰীনশ্বট লৈ থৈ দিব পাৰে
তো তেখেতৰ প্ৰবন্ধ সংকলনখিনি আছিলে প্ৰজ্ঞাৰ সাধনা, গদ্যৰ সাধনা, পাঠকৰ টকা বহী, উচ্চাকাংক্ষা। এই কিতাপখন বহুত বেছি ভাল লাগে পঢ়ি। যদি আপোনালোকে পঢ়া নাই, পঢ়িব এইখন কিতাপ। উচ্চাকাংক্ষা আৰু মানুহ হোৱাৰ গৌৰৱ, এই দুখন কিতাপ বহুত বেছি ভাল লগা কিতাপ হয় তেখেতে লিখা। মানুহ হোৱাৰ গৌৰৱ আৰু উচ্চাকাংক্ষা এবাৰ নিশ্চয় পঢ়িব আপোনাৰ জীৱনত এই দুখন কিতাপ। তাৰপিছত 80ৰ দশকৰ দস্তাবেজ, বিচিত্ৰ অভিজ্ঞতা আৰু অনুভূতি, আধুনিক যুগৰ জন্মকাহিনী, কিতাপ পঢ়াৰ আনন্দ, শৰীৰ আৰু হৃদয়, সাৰাংশ, জিজ্ঞাসা। তাৰপিছত আছে স্বৰ্গ আৰু নৰক, ৰহস্যময় বিষাদ আৰু যন্ত্ৰণা, মোৰ প্ৰিয় 5টা জাৰ্মান গল্প, জীৱনৰ মধুৰতম সময়, হৃদয়ৰ মানচিত্ৰ। এইখনো ভাল লগা কিতাপ হয়। সুস্থ দেহত সুস্থ মন, ডাৰউইন, মই যেতিয়া ক্লান্ত হওঁ, অন্তহীন প্ৰেৰণাৰ উৎস লুই, পেষ্টিয়ৰ, মোৰ প্ৰিয় মানুহ চক্ৰেটিছ, আত্মদীপক হ'ব মোৰ টকা বহীৰ পৰা। এইখিনি তেখেতে লিখা প্ৰবন্ধ সংকলন হয়। আত্মজীৱনীমূলক সম্পাদনা তেখেতে, তেখেতৰ আত্মজীৱনী, তেখেতৰ নিজৰ কথা য'ত লিখিছিলে সেয়া হৈছে আত্মানুসন্ধান, মোৰ সাংবাদিক জীৱন, ধুমুহা আৰু ৰামধেনু, মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰ। এই চাৰিখন হৈছে আত্মজীৱনীমূলক লিখনি হয় তেখেতৰ, ঠিক আছে। আৰু তেখেতে বিভিন্ন আলোচনী আৰু কাকতত সম্পাদনা কৰিছিলে। তাৰ ভিতৰত হৈছে আমাৰ অসম, অসমবাণী, নীলাচল, সূত্ৰধাৰ, নাগৰিক, সাতসৰী, নিয়মীয়া বাৰ্তা। সাহিত্য একাডেমীৰ বঁটা তেখেতে 1978 চনত পাইছিলে কোনখন কিতাপৰ কাৰণে, পিতাপুত্ৰ। এইটো আমি অলৰেডি কৈ আহিছোঁ, সাহিত্য একাডেমী বঁটা পাইছে তেখেতে 1978 চনত। তাৰপিছত পাইছে অসম উপত্যকা সাহিত্য বঁটা, তেখেতে এইটোও পাইছিলে, অসম উপত্যকা সাহিত্য বঁটা তেখেতে পাইছিলে। কেতিয়া? 1991 চনত তেখেতে পাইছিলে অসম উপত্যকা সাহিত্য বঁটা। আৰু এই বঁটাটো পোৱা, এই বঁটাটো 1990 চনৰ পৰা দিয়া হৈছিলে, আৰু প্ৰথমবাৰৰ বাবে এই বঁটাটো লাভ কৰিছিলে ভৱেন্দ্ৰনাথ শইকীয়াদেৱে। তাৰপিছত 1991 চনত হোমেন বৰগোহাঁঞিদেৱক এইটো বঁটা দিয়া হৈছিল। তাৰপিছত তেখেতে নীলমণি ফুকন বঁটা পাইছিলে, আৰু শ্ৰীমন্ত শংকৰদেৱ বঁটা তেখেতে 2007 চনত পাইছিলে, শ্ৰীমন্ত শংকৰদেৱ বঁটা। আৰু এই শ্ৰীমন্ত শংকৰদেৱ বঁটাটো 1986 চনৰ পৰা দি অহা হৈছে, জানিবলগীয়া হয়তো 1986ৰ পৰা এই বঁটাটো দি অহা হৈছে, 1986 চনৰ পৰা শ্ৰীমন্ত শংকৰদেৱ বঁটা এইটো দি অহা হৈছে। প্ৰথমবাৰ এইটো বঁটাটো কোনে পাইছিলে? কীৰ্তিনাথ হাজৰিকা, তেখেতে পাইছিলে এইটো শ্ৰীমন্ত শংকৰদেৱ বঁটা। আৰু শ্ৰীমন্ত শংকৰদেৱ বঁটা পোৱা প্ৰথমগৰাকী অনা অসমীয়া, যিগৰাকী অসমীয়া নহয় তেখেত কোন হয় যদি সোধে, কোন হয় তেখেত? এইটো মই চাগে আগৰ ভিডিঅ'ত কৈ আহিছোঁ কোনোবাটো ভিডিঅ'ত। তেখেত হৈছে সত্যজিৎ ৰায়, 1988 চনত, 1988ত তেখেতে পাইছিলে সত্যজিৎ ৰায়, তেখেতক দিয়া হৈছিলে এইটো শ্ৰীমন্ত শংকৰদেৱ বঁটা। 2020 চনত এই বঁটাটো, শ্ৰীমন্ত শংকৰদেৱ বঁটা কাক দিয়া হৈছিলে 2020 চনত? এইটো বৰ্তমান, প্ৰথমতে এইটো বছৰি দিয়া হৈছিলে, কিন্তু এতিয়া এইটো 3 বছৰৰ মূৰে মূৰে দিয়া হয় শ্ৰীমন্ত শংকৰদেৱ বঁটা। 2020 চনত এইটো শ্ৰীমন্ত শংকৰদেৱ বঁটাটো কোনে পাইছে এইটো আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব, 2020ৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা কোনে পাইছিলে। তাৰ লগতে সকলোতকৈ ইম্পৰ্টেণ্ট ফেক্ট যিটো হৈছে, সেইটো হৈছে হোমেন বৰগোহাঁঞিদেৱে 2001 আৰু 2002 চনত যিটো আমাৰ অসম সাহিত্য সভাৰ অধিৱেশন হৈছিলে, কত কত? ডিব্ৰুগড় আৰু কলগাছিয়া, 2001 আৰু 2002 চনৰ সেই দুখন অধিৱেশনত হোমেন বৰগোহাঁঞিদেৱে কি কৰিছিলে? সভাপতিত্ব কৰিছিলে, সভাপতিৰ পদত অধিষ্ঠিত হৈছিলে তেখেত। ইম্পৰ্টেণ্ট হয় আসাম সাহিত্য সভাৰ অধিৱেশন 2001 আৰু 2002 চনৰ, এই দুখন অধিৱেশনত তেখেতে সভাপতিত্ব কৰিছিলে, ডিব্ৰুগড় আৰু কলগাছিয়াত হৈছিলে, ঠিক আছে। আৰু এটা ইম্পৰ্টেণ্ট ফেক্ট হৈছে, বহুতে নাজানে হয়তো, হোমেন বৰগোহাঁঞিদেৱে জাৰ্নেলিজিমৰ কেৰিয়াৰটো ষ্টাৰ্ট কৰাৰ আগে আগে তেখেতে চাকৰি কৰিছিল। কিহৰ চাকৰি কৰিছিল তেখেতে আপুনি জানেনে? তেখেত আছিলে আমাৰ অসম চিভিল ছাৰ্ভিচৰ এগৰাকী অফিচাৰ আছিল, তেখেত ACS আছিল তেখেত, ঠিক আছে। তেখেত ACS আছিলে, হোমেন বৰগোহাঁঞিদেৱে জাৰ্নেলিজিম ষ্টাৰ্ট কৰাৰ আগে আগে কিছু সময়ৰ কাৰণে তেখেত ACS আছিলে, কিন্তু তেখেত পিছলৈ এই চাকৰি বাদ দি কিনে তেখেতে জাৰ্নেলিজিমত আহিছিলে, ঠিক আছে। তো এইখিনি আছিলে ফেক্টছ তেখেতৰ বিষয়ে জানিবলগীয়া কথা। কেনে পালে ভিডিঅ'টো? আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত। অ'কে, সো দেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন বি ছেফ, বি হেল্ডি, জয় হিন্দ।